গুড মর্নিং নমস্কার ওয়েলকাম ব্যাক টু আই ইউটিউব চ্যানেল জন্ত্র ইউটিউব বাকি বহুত দিনের মানে ভিডিও স্টার্ট করছো প্রায় তিন মাহমান হল ভিডিও দিবাই পারা নাই মানে পার্সোনাল প্রবলেম মানে দেউতারে কিনা কিনা প্রবলেম আছিল বাকি আজি আমি আইসো এটা ট্রিপত পাঁচটামান আইসো আমি পাঁচটামান নয় পাঁচটাই আইসো আমি আমি দুটা ইয়াতে আছো বাকি মানে আমি অলরেডি আইলোয়ে আমি গাড়ি ললো গাড়ি মানে গাড়ি এখন রেন্টত লছিলো গাড়ি এখন রেন্টত লই কেনে আমি ওলালো প্রায় আমি কেইটা বজাত ওলাইছিলো রাতিপুৱা পাঁচটা পাঁচটা বজাত মানে ঘৰৰ পৰা পাঁচটা বজাত ওলাইছোঁ বাকী গুৱাহাটীত আমি গাড়ীখন লৈছোঁ লৈ কিনে আহি কিনে আহিলোৱে আমি প্ৰায় ৰাতিপুৱা ওলাই কিনে মানে ৰাতিপুৱা আহিলে বেছি খাৱা যোৱা নাই ঘৰত খাই নাই ন কায়ো খোৱা নাই তো সেইকাৰণে এতিয়া খাবা সোমাম এতিয়া আগত খাবা সোমাই কিনে দেখাই আছোঁ ধুনীয়াকৈ চাই থাকোঁ কিবা এটা হ'ব দে আজি লগত ধামাকাও লগাব তো আমি বহুত টাইম আহি পেলাই অলমষ্ট আমি ওৱান আৱাৰমান ট্ৰেভেল কৰি আহিলোঁ মানে ৰাইড কৰি ময়ে চলাব লগা হৈছে কাৰণ ড্ৰাইভাৰ দুজন আৰু ভাল ড্ৰাইভাৰ মই নিজকে গৌৰৱ কৰিছোঁ আৰু বাকী এতিয়া আমি খাব সোমাইছোঁ এখন ৰেষ্টুৰেণ্ট আছে তো ৰেষ্টুৰেণ্টখনৰ কি নাম বা এইখনৰ কিবা আছিল নাম যাওঁতে দেখাম বাৰু তো বাকী বলকচোন ভিতৰত কি হৈছে খাব পইছে হে এখন মোৰ নেকি খাই লওঁ তাৰপিছত আমি কৰিছোঁ সো গাইজ আমাৰ খোৱা বোৱা হৈ গ'ল এতিয়া আমি ধুনীয়াকৈ মেইন লোকেশ্যনটোত যাম এতিয়া লোকেশ্যনটোত ডাইৰেক্ট দেখাম আৰু এই মাজে মাজে জিপাও দেখাম আৰু দেখাম নেদেখুৱা নহয় কিন্তু মেইন জেগাটো দেখাম কাৰণ ভিডিঅ'টো আজি এনেও লম্বা হ'ব তো ব্লগ যাই থাকোঁ মজা ভিউ পাইছো চাওক পরিবেশ একো দেখা নাপায় একদম ধুনীয়া কি ধুনীয়া ফগ বরষুণ আর প্লাস এটা সরু সরু মানে এনেকুৱা মজা বরষুণ দিয়ে আছে সরু সরু বরষুণ এটা পড়ি আছে গাত পড়ি কিনে এনেকুৱা মজা লাগছে আর মানে এটা ঠান্ডা ঠান্ডা বতাহ আর ইয়াতে একদম ঠান্ডা এটা কি কিমান মা জুলাই লাস্টর মান্থ এটো কোন লাস্টর মান্থ জুলাই ফার্স্ট এই স্টার্টিং হৈছে হে ক'ত ষ্টাৰ্টিং মানে হে আৰু মানে দহ তাৰিখৰ পিছত আৰু এই ভিডিঅ'টো হৈছে তো এতিয়া আমি গৈ আছোঁ ৱে চাওডাং ৱাটাৰফল বুলি এটা আছে তাতে যাম যাই পেলাই তারপরে নাকালিকাই বলে আর একটা জায়গা আছে তাতেও মজা জায়গা হেতু তো বাকি সব গাড়ি দেখাই না পাই এখন গাড়ি এই আছে তো আপনাদের ইটা গম পাইছে যে কেনকুয়া রাস্তাটো পরিবেশ হয়েছে বাকি এখন আমার গাড়ি কিবা ফটোশুট চলি আছে নেকি ও রিলসের কারণে কি ফগ লাইট জ্বলা নাই জ্বলব না আর এখন আমার মরমর গাড়ি রেন্টত লওয়া গেছে বাকি যাই থাকো বলক আৰু জেগা দেখাই আছো ন মেইন জেগা আমি ডেষ্টিনেশ্যন যাই লওঁ তাৰে পিছত দেখাম ভিডিঅ' তো গাইজ কি হ'ল তাৰমানে আমাৰ এই যোনটো ডেষ্টিনেশ্যন যাই আছিলোঁ ৰাস্তাটো অকণমান তাৰমানে খেলিমেলি লাগিছে তো ইফাল দিয়া হয় নে নহয় এই আগত সুধবা গৈছে সুধি সুধি ইয়াক সুধি আহক তাৰপিছত এইটো হয় নে নহয় তাৰমানে এ চিয়ৰ নহয় এতিয়া সুধি আহক আপোনাক তাৰপিছত গম পাইছোঁ কি সুধি আহিলে ৰ'ব কি কয় শুনো কি ক'লা হয় আমি বৰ্তমান চাওডাঙৰ ৰোডটোত সোমাইছোঁ অলমষ্ট 4 কিলোমিটাৰ মান আহিছোঁ মানে হাইৱেৰ পৰা ভিতৰত সোমাই আহিব লাগে তো 7-7.5 কিলোমিটাৰ মান হয় আপোনাৰ 40-45 মিনিট মান লাগে কিন্তু 7-7.5 কিলোমিটাৰ আৰু বাকী এইবিলাক চাওক ভিউ ৰাস্তাটো বেয়া না ৰাস্তা বেয়া কিন্তু মানে ভিউটো যিটো পাই আছোঁ মানে ফিল হোৱা নাই যে ৰাস্তা বেয়া হ'লেও মানে বেয়া লাগি আছে ভাল লাগি আছে চাওক তো গাইজ আমাৰ লগত তাৰমানে এটা দুখৰ খবৰ হৈ গ'ল দুখৰ খবৰ বুলি ক'ব লাগিব না কি কয় আমাক প্ৰত্যেকবাৰ সেনেই হয় ক'ৰবাত নহয় ক'ৰবাত যাওঁ দূৰত গেলি হওক ওচৰত গেলি হওক সেনেই হয় তাৰমানে কি হ'ল যোনটো আমি ফাৰ্ষ্ট ডেষ্টিনেশ্যনত যাইছিলোঁ এই ডেষ্টিনেশ্যনটো বোলে বন্ধ আছে মানে আমি আহি কি চলি আছে চলি আছে মানে এনেকৈ এইবিলাক গাড়ী চব ৰখি আছে চব মানে চব গাড়ী ৰখি গ'ল
আমি সব গাড়িবোৰ এটা লাইনত যাই আছিলোঁ লাইনত যাই থাকোঁতে এখন মানে তাৰে পৰা ৰিটার্ন হৈ থকা গাড়ী এখনে ৰখাই পেলাই ক'লে যে তাতে হেৰি চলি আছে কাৰ্ফিউ চলি আছে সেইকাৰণে মানে সব বন্ধ সেতুৰ ওপৰত তো বন্ধ হৈ গ'ল এতিয়া আমি ইমানখিনি কষ্ট কৰি কিনে এই বেয়া ৰাস্তা মাহা কৰি কৰি আহিলোঁ পাৰ কৰি এতিয়া দেখো এতিয়া যাব নোৱাৰোঁ এতিয়া এটা কাম কৰোঁ কি আমি ঐ এটা কাম কৰোঁ আমি নেক্সট ডেষ্টিনেশ্যনলৈ কি যাওঁ না কি কওঁ ভাল জায়গা আছিল কিন্তু উপায় নাই আৰু আমি ওয়েস্ট আউডাং গৈছিলোঁ ওয়েস্ট আউডাং যোৱাৰ পিছতো মানে কি হ'ল তাতে কাৰ্ফিউ চাৰ্ফিউ চলি আছে কাৰণে চব বন্ধ মানে তাতে দুটা ৱাটাৰফল আছিল তো সেই দুটাতে যাব নোৱাৰি কাৰ্ফিউ চলি থকাৰ কাৰণে এতিয়া আমি য'ত ৰখিছোঁ মানে যোনখন গাড়ী আমাক কৈছিল যে চব কাৰ্ফিউৰ কাৰণে বন্ধ আছে তো আমি চাওঁতে ইয়াতে ওচৰতে মানে আৰু এটা ৱাটাৰফল পালোঁ তো লুকো চেঞ্জ হৈ গ'ল এনেকৈ হাফ পেণ্ট চাফ পেণ্ট পিন্ধি ল'লোঁ এনেকুৱা মাটিৰ ৰাস্তাত এই চাব এনেকুৱা এটা পৰিৱেশত এটা ওপৰত মানে ৱাটাৰফল এটা আছে তো তাতে চুইমিং কৰিব পাৰি তো তালৈকে আমি গৈছোঁ তো তাতে যাই পেলাই দেখাই আছোঁ কি কি আছে মিছ নকৰোঁ কিবা নহয় কিবা তাত যামেই মুঠতে তো বলক যাই আছোঁ ও চাওক আৰু এইবিলাক কি এটা ক'ত আমাৰ ট্ৰেকিং ষ্টাৰ্ট হৈ গৈছে এতিয়া ট্ৰেকিঙৰ ৰাস্তা চাওক ট্ৰেকিঙৰ ৰাস্তা চাওকচোন চাওঁ ৰাস্তা ৰংঘৰৰ মাজত ক'ত ৰাস্তা এটা কাটি দিছে সেয়ে বোলে ৱাটাৰফল কৰি পেলাই 30 টকাকৈ টিকেট কাটি আছে উই চাওঁ চেষ্টি গাইজ ৰ'ব বহুত পিছিলকা আছে অলপ পিছত ভিডিঅ'টো ওলাইছোঁ নহ'লে পৰি মৰি আছে এটা বস্তু চাওকচোন এইটো নামলোঁ নামাংতে বাৰু এডাল দি ধৰি ধৰি চাপ মাৰি পেলাই নামবা পাৰিম উঠাংতে কেনেকৈ উঠবি কাই নামব নাম সি মোক কিয় পঠাইছা নামচোন নাম অলপ কষ্টকৰ এই যতাবি নামে ন আগত নাম যা চাওজন যাওঁ কি কৰিব লাগে মোক যা গ' হয়তো চেণ্ডেল চিংগ নহয় মানুহ পৰিম আজি কিবা এটা হ'ব মুঠতে ভাৰিডাল লৈ আছোন ভাৰিডাল লৈ ৰ'বক এটা নামিল এতিয়া ধৰি ধৰি পেলাই নামো ৰ'বক তো আমি মেইন ডেষ্টিনেশ্যনটো আহি পাইছোঁ আৰু চাউণ্ডটো শুনি আছে বেকগ্ৰাউণ্ডত কি চাউণ্ড আহি আছে তো সেইটো চাবৰ কাৰণে এতিয়া দেখাম তো লেটছ গ' 1 2 3 আমি ইয়াতে কিবা কিবি খালোঁ খালোঁ মানে ৰুটি আৰু কল চল লৈছিলোঁ এনেকৈ কিবা কিবি খালোঁ গোটেইকেইটাই খাই উঠি কিনে এতিয়া এনেই পানীত অলপমান আছোঁ অলপ সময় খিয়াই দিছোঁ পানীত খিয়াই দিছোঁ আৰু তাৰপিছত অলপ পিছৰ পৰা ওলাই যাম তাৰপিছত তাৰপিছত নেক্সট ডেষ্টিনেশ্যনত যাম তো গাইজ আমাৰ আমি যোনটো ৱাটাৰফলত আহিছিলোঁ সেই ৱাটাৰফলটোৰ নাম হ'ল মছাৱা ফল চ' শ্বিলঙৰ পৰা কৈছোঁ এই ৰাস্তাটো চহৰা ৰোডত পৰে চহৰা ৰোডৰ অলমষ্ট আপোনাৰ 60-65 কিলোমিটাৰ চামথিং তো কিমানমান ডিষ্টেঞ্চত হয় ৰাস্তাটো মানে এই ফলটোলৈকে বাকী এটা বস্তু দেখাই আছোঁ ঐ কি হৈছে অ' পেণ্টটো এই চিটকা বস্তি ক'ত চিটকা বস্তি ক'ত চুৰ কৰিব গৈছিলি তই হা এই স্বভাৱ হা আরে যেটা মই এনেকৈ দিলোঁ না গোটেই কথাই মানে বাটে চিটকা বহিছে নাই দে ক'ৰবাত কিবা এটাতো ঠাণ্ডা আছিল এই ঠাণ্ডাত যাই কিবা এটা ক'ৰবাত হেৰি লগাইছে দাগ লগাইছে এতিয়া আমি নকলিকা যাই আছোঁ নকলিকা আছিল নামটো নকলিকা
আৰু 1 কিলোমিটাৰ আছে ধুনীয়া ৰাস্তা দি যাই আছো যাওক ৰিস্কি হয় অলপ ৰাস্তাটো সৰু না মানে এনেকুৱা আপ টাই অলপ ৰিস্কি হয় বাট এটো ভিউ পইণ্টটো বেষ্ট হয় তো বনকশন চাই লওঁ কি আছে তাতে ভাল লাগিব বাইরে কোথাও না কলে গৈ ফলছত সোমাও আমি এটা এটো গেট এন্ট্রি ফিস 250 কিতনা হ্যায় 250 আচ্ছা গাড়ি কা পুরা 250 হ্যায় তো আমি এটা বর্তমান নকালিকা ফলছ লকে আহি পেছো ডেস্টিনেশন আর ইতার পরা ইতে আমি মেবি গম না পা আইডিয়া নাই মেবি তল লকে সকে ট্রেকিং করি যাব লাগে ট্রেকিং মানে কি আর সিঁড়ি দি তল যাব লাগে সকে তার পিছত ভিউ পয়েন্ট কে সাব লাগে তো এনে আর বরগুন দি আছে গুটে দিন তো মানে বরগুন দি আছে না টুক টুক কোন মানে অল টনসিল টাইপের ফিল হইছে তো এই কারণে টুপি সুপি নে জাস্ট মুড়ত যেতে পানি তো নপরে তো এনে কাকে কইছো আর বাকি টু ফিউ ইটস ইনভিজিবল এতিয়া তলৰ লোকে নামি যাব নালাগে এটা বেয়া খবৰ মানে কি আৰু ইয়াতে মানে ৱাটাৰফল কেইটা ইয়াতে আছে মানে এইবিলাকত তো মানে কি ফগৰ কাৰণে একো দেখা পোৱা নাই এই ইয়াতে মানে যাই আছে চাউণ্ডটো আমি শুনি আছো বাট ফগৰ কাৰণে একো দেখা নাই মানে ৰোডটো আহোঁতেও দেখিছে আপোনালোকে আৰু ইয়াতে একো দেখা নাপায় একো দেখা নাপায় চাউণ্ডটো হ'লে আছে একদম কম কমকৈ চাউণ্ড আছে কাৰণ বহুত তলত আছে আমি শুনি আছো মোবাইলত একবাৰ দেখাই দিছোঁ মোবাইলত আহিব পাৰে তো যিমান পাৰোঁ আমি যাওঁ কি কৰিবি যাবি নেকি যাওঁ কাম নাই কাৰণ ইয়াতে ফগ চাই কি কৰিম চাউণ্ডটো শুনি আছোঁ ৱাটাৰফল দেখা নাই তো গাইজ আমি লাকি না কি নাজানো মানে কিবা এটা মানে আহিকেনে ইয়াতে মানে প্ৰথমতে আহিকেনে ভাবিলোঁ যে আহিকেনে এনেই আহিলোঁ তাৰমানে সেনে এতিয়া তাৰমানে কি চাব নেকি কি ধুনীয়া মানে লাকি দিয়ে আমি কপাল এখন লৈছোঁ কপালখন এই চাওক কিবা কবি কবি মানে দিল খুশ হৈ গেয়া কুচটো মিলা মতলব কিবাতো পালো মানে আহি পেলাই ফক দেখে ফক চাব থৰি নাই আহিছোঁ আমি ইয়াতে মানে আমি মিনিমাম 20 মিনিটমান ৰখিলোঁ তাৰপিছত ফক গিলা নহ'ল তাৰপিছত পালো দে চাবা মানে ভাল লাগে তো চক চক আপোনালোকে কি ধুনীয়া লাগে মানে ৰিয়েলতে পানীটো কেনেকুৱা যেন লাগি আছে শ্ল' মতে যেন পানীটো আহি আছে এনেকুৱা টাইপ ফিল হৈ আছে আমি এতিয়া শ্বিলং পাবৰ কাৰণে আৰু বেছি টাইম নাই 30-40 মিনিটমান আছে সিমানমান দূৰত ডিষ্টেঞ্চত আছোঁ আৰু বাকী মানে আহোঁতে কিয় ইমান দেখুওৱা নহ'ল গমে পাইছে ক্লিপটোত ই পুৰা মানে টোপনিত মুখ চুখ মেলি উৎপাত মানে ভাত চাত খাই দুখ কৰি লাগিছে শুই দিলেও নহ'ব আৰু ইয়াৰ মানে কি হৈছে ৱেডাৰটো মানে বাৰ বাৰ চেঞ্জ হৈ আছে ন মানে এই বৰষুণ এই ফগ এই চৰ্দি আছে আৰু মানে বহুত মোৰো মানে গোটেই দিনটো মই গাড়ী চলাই আছোঁ তো মানে এই দুটা চাইডে অলপ বিষয় বিষয় টাইপ কৰি আছে আসাম হাউচ বুক কৰি পেলাই আসাম হাউচত থাকিম যে কিমান কমত হ'ব পাৰে আসাম হাউচ তো সেইটো চাই লওঁ যদি পালোঁ আসাম হাউচত দেখাম আৰু যদি নাপাওঁ নৰ্মেল হোটেল ৰুমে ল'ব লাগিব তো বাকী এইখিনি ইয়াৰ পৰা শ্বিলং যাওঁ তাতে বাকীখিনি কৈ আছোঁ ক'ত কিমান আছে